ব্ৰেকিং নিউজ। অসম গণ পৰিষদৰ মিত্ৰতাৰ দুৱাৰ বন্ধ কৰিছে বিজেপিয়ে। কোনো কাৰণতে অগপৰ লগত মিত্ৰতা কৰা নহয়, কাৰ্যনিৰ্বাহকত এই গুৰুত্বপূৰ্ণ সিদ্ধান্ত লৈছে বিজেপিয়ে। এই ঘোষণা বিজেপিৰ ৰাজ্যিক সভাপতি ৰঞ্জিত দাসৰ। উল্লেখযোগ্য যে নাগৰিকত্ব সংশোধনী বিধেয়কৰ বিৰোধিতাৰে বিজেপিৰ সৈতে মিত্ৰতা ভংগ কৰি মন্ত্ৰিত্ব ত্যাগ কৰিছিল অসম গণ পৰিষদৰ তিনিগৰাকী মন্ত্ৰীয়ে। লোকসভা আমি মিত্ৰতা মানে ধৰক মিত্ৰতা বুলি ক'লে বহু কথা আহি পৰে, কাৰণ বি পি এফ দল আছে, গতিকে বি পি এফ দল আছে, বি পি এফ দলৰ লগত মিত্ৰতা থাকিবই, আমাৰ আছে, এতিয়ালৈকে মিত্ৰতা নাই, তেওঁলোকে এৰি গুচি গৈছে গৈ এতিয়া আমি ইতিমধ্যে ভাৰতীয় জনতা পাৰ্টীৰ ৰাজ্যিক সমিতিৰ যোৱাকালি বিষয়বীয়া সিদ্ধান্ত লৈছোঁ যে আমি তেওঁলোকক পুনৰ আঁকোৱালি নলওঁ। অসমৰ ৰাইজে যদি বদৰ দিনক মুখ্যমন্ত্ৰী পাতে তাত ৰঞ্জিত দাসৰ ক্ষতি কি আছে, মোৰতো ক'বলগীয়া একো নাই। অসমৰ ৰাইজে যদি হেৰিয়াক পাতে, কোনোবা যদি বেলেগ এজনক পাতে, তেখেতৰ ভাতৃক পাতেগৈ, তাততো আমাৰ ক'বলগীয়া একো নাই। কিন্তু আমি থকা পৰ্যন্ত, ৰাজনৈতিক ক্ষমতাৰ বাবে নহয়, আমি থকাৰ সময় পৰ্যন্ত জাতিটোক যাতে আমি এখোজ বা দুখোজ যাতে আমি যাতে নিৰাপত্তা দি যাব পাৰোঁ তাৰ ব্যৱস্থা আমি কৰি যাম। আৰু এইটো অসমৰ ৰাইজে নিশ্চয় বিচাৰ বিবেচনা কৰিব। এপিনে আমি ভৱিষ্যতে অকলে আগবাঢ়িম নে আনৰ লগত যাম, সেয়া দলৰ মাজত আলোচনা হ'ব। অগপ বিজেপিৰ মিত্ৰতা সন্দৰ্ভত আলোচনা হ'ব দলৰ মজিয়াত। এই তাৎপৰ্যমূলক মন্তব্য অগপ সভাপতি অতুল বৰাৰ। উল্লেখযোগ্য যে নাগৰিকত্ব সংশোধনী বিধেয়কৰ বিৰোধিতাৰে বিজেপিৰ সৈতে মিত্ৰতা ভংগ কৰিছিল অসম গণ পৰিষদে। মিত্ৰতাটো আমি চেদেই কৰিছোঁ, পদত্যাগ কৰিছোঁ, নাই সেই কথাটো মই ক'ব নোৱাৰিম, আজিৰ দিনটোত ক'ব নোৱাৰিম। আমি কেনেকৈ যাম, কাৰ লগত যাম, নে আমি অকলে আগবাঢ়িম, সেই কথাখিনি আমি দলৰ মজিয়াত আৰু অসমৰ ৰাইজক বিশ্বাস আৰু আস্থাত লৈ, আৰু যিহেতু উত্তৰ পূৰ্বাঞ্চলৰ কেওটা দলৰ লগত আমি ঐক্যবদ্ধভাৱে এই ইস্যুটোৰ ক্ষেত্ৰত আমি যুঁজ দিছোঁ আৰু ভৱিষ্যতেও এনেধৰণে যুঁজ দিয়াৰ আমি পৰিকল্পনা কৰিছোঁ। গতিকে আলাপ আলোচনাৰ মাজেৰে আমি ভৱিষ্যতৰ দিনত আমি আগবাঢ়িম।